হ্যালো গাইজ, আশা কৰিছোঁ সকলো ভালে কুশলে আছে। দুৰ্গা পূজা আহি আছে, চ' সকলোতো কাপোৰ ল'বয়ে। তো আমিও ভাবিলোঁ বাবু আৰু মাইনাৰ কাৰণে কাপোৰ কিনিব আহিলোঁ এম বজাৰত। চাই লওঁ কি কি কাপোৰ লগাইছে, যদি ভাল লাগে লৈ ল'ম বাৰু। কিন্তু আহিয়ে দেখিব পাৰোঁ কুৰ্তিকেইটাহে চকু পৰিছে, লগতে এই বেগকেইখন। জানেইতো তিৰোতা ছোৱালীবিলাকৰ বেগটো কিমান প্ৰিয়। চাই ল'লোঁ বাৰু, লোৱা নাই। তো বাবু আৰু মাইনাৰ কাৰণে কাপোৰ চাম। আৰু ইহঁতেতো আৰু পুতলা, আমাৰতো ক'বই নালাগে, পুতলা পূৰা আৰু। তো চাইছে কাউণ্টাৰত মানুহ চাওকচোন, মানে পূজা লাগিছে আৰু মানুহবিলাকৰ গাত। কাপোৰ কিনা মানুহ পূৰা কাউণ্টাৰত লাইন হৈ গৈছে। 299ৰ পৰা 595ত ধুনীয়া ধুনীয়া কুৰ্তি এম বজাৰত দিছে। এনেকুৱা কালাৰ লাগে, ইমান মানুহ। লিপস্টিক লাগবো, বেবি মই লৈছো মার্বেল আমার গুলি বেটি 99 হয়ে দিয়েছে দে, এটা 99। বজাৰ কৰা হৈ গ'ল, এতিয়া আহিলোঁ আমি খাবৰ কাৰণে, মানে বাবু আৰু মাইনাবিলাক কিবা খায়। চ' দুইটাকে কিবা এটা খুৱাই লৈ যাওঁ। আৰু এটা এম বজাৰৰ ওপৰতে আছে, এইটো গ্ৰীণ ৰেষ্টুৰেণ্ট বুলি কয়। তো তাত গৈ পোৱা নাছিলোঁ এদিনো, শুনি আছিলোঁ। তো আজি গৈ চালোঁ কেনেকুৱা লাগে, ভালেই লাগিছে। ফেচিলিটি ধুনীয়া আছে আৰু ধুনীয়া বহুত। So high I'm hypnotized, what's up is down, what's left is right. কেইখনমান ফটোকে উঠি দিলোঁ আৰু, মা বা মই বাবু মাইনা এনেকৈ ফটো উঠিব ভালে হয় ইয়াতে কেবখনত। আপোনালোকে গৈছোঁ নে চাবচোন, এইবোৰ বহুত ভাল লাগে। ফটো উঠাই আনিছোঁ কিন্তু ময়ো নাখাওঁ, এয়া পাপা আৰু মাইনাক খুৱাই আছোঁ। আমি ফটো উঠাই আহিছোঁ মানে আৰু। মই বাইথত লাভ ইউ অল।